মই সকলো লোকে মোর সম্ভাষণ জানালো কৃষ্ণকান্ত খণ্ডিকৈ রাজ্যিক মুক্ত বিশ্ববিদ্যালয়ের মাননীয় উপাচার্য মহোদয়, মাননীয় পঞ্জীয়ক মহোদয়, অন্যান্য বিষয়া তথা অধ্যাপক মণ্ডলী, ইয়াত উপস্থিত অভ্যাগত সকল আর মরমর ছাত্র ছাত্রী সকল, মই এটা বিরল সুযোগ আর সম্মান দিয়ার বাবে অতি গৌরব অনুভব করছো। বাণীকান্ত কাকতির বিষয়ে দুআষাৰ কবলৈ পোৱাটো মোর ভাগ্য, আর তার কারণে মই মোর ভাতৃ প্রতিমী উমেশ ডেকাক ধন্যবাদ জানাইছো। যেতিয়াই উমেশে মোক সুধিছিলে বাণীকান্ত কাকতির বিষয়ে কিবা আষাৰ কব পাৰিম নেকি, মই পাৰিম বুলি কৈ তারপিছতে বাণীকান্ত কাকতি অধ্যয়ন করলো। কারণ আগতেই পড়া শেহতীয়াকৈ আমার পড়া শুনাবিলাক কমিয়ে আহিছে। প্রসঙ্গক্রমে কম, যেহেতু মই যি মনত পৰিছে তেনেকৈ কথা পাতিম আপোনালোকৰ লগত। মই অলপতে বেজবৰুৱা অভিধান সম্পূর্ণ করলো, 10 বছৰৰ কাম এটা কৰোঁতে বেজবৰুৱাৰ শব্দবোৰ বৰ বেলেগ ব্যাখ্যা কৰিব পাৰি। এটা শব্দ আছে অধ্যাপক, অধ্যাপকটোৰ অৰ্থটো কি দিছিল, যিসকলে পঢ়ি শুনি পকি আধ্যা পৰে সেইসকলে অধ্যাপক। গতিকে যেতিয়া বাণীকান্ত কাকতিৰ বিষয়ে লিখিবলৈ দিলে মই দেখিবলৈ মইচোন অধ্যাপকেই হলোঁ। কারণ বাণীকান্ত কাকতির বিষয়ে মই দেখুন কথা নজনাই হলো, কোন যুগতে পড়িছিল সেবর আধ্যা পড়লো। আমার এনেকাই ভিতরখন আসলে যেতিয়া যেটু লাগে সেটা সেইখিনি পড়ি লওয়া এটা অবস্থা আছে। গতিকে মই বাণীকান্ত কাকতি যেটা নতুনকৈ পড়লো তেতিয়া দেখিলো ইমান সোৱাদ লগা, ইমান সৌন্দর্যে ভরা, ইমান আনন্দময় যে কিয় আকৌ মই দ্বিতীয়বাৰ মই কেলে পড়া নাছিলো। তেতিয়া মোৰ উমেশে যেতিয়া সুধিলে বাইদেউ আপুনি বিষয়টো ঠিক কৰিলেনে, মই ক'লোঁ যে কৰিলোঁ, মই বাণীকান্ত কাকতিৰ ৰচনাৰ সৌন্দৰ্যৰ বিষয়ে আলোচনা কৰিম। গতিকে মোৰ বিষয়টো এনেকুৱাই, বাণীকান্ত কাকতিৰ ৰচনাৰ মই যেনিবা নন্দনতাত্ত্বিকটো নকৈ নান্দনিক সৌন্দৰ্য কৈছোঁ। নন্দনতাত্ত্বিকটো বৰ জটিল, নন্দন তত্ত্বটো ব্যাখ্যা কৰি বুজাব লাগিব, আৰু যদি ব্যাখ্যাটো জটিল হয় তেতিয়া হয়তো শ্ৰোতাসকলে আমনি পাব বা ভালো নাপাব। মই প্রায় আধা ঘণ্টামান লাগিব চাগে, আৰু যদি মাজে মাজে কথা কওঁ হয়তো 40 মিনিটমানো লাগিব পাৰে। গতিকে মই বেছি সময় নলয় মোৰ বিষয়টো মই এটা আৰম্ভ কৰিম। ইয়াত সৌন্দৰ্যও থাকিব, বাণীকান্ত কাকতিও থাকিব, আৰু বাণীকান্ত কাকতিৰ ৰচনাৰ টুকুৰা টুকুৰা যেতিয়া মই পাঠ কৰিম, যিসকলে বাণীকান্ত কাকতি অধ্যয়ন কৰা নাই সেইসকলৰ কাৰণে হয়তো এটা আগ্ৰহ জন্মিব যে এইগৰাকী বিদ্বান পণ্ডিতৰ লেখা আমি পঢ়া উচিত। সকলো সাহিত্যই সৌন্দর্যময়, মাথোন লেখক ভেদে আৰু উপভোক্তা ভেদে সেই সৌন্দর্য স্বরূপ কেতিয়াবা সামান্য ভিন্ন হব পাৰে। তথাপিও পাঠক সমাজত থকা সাধারণ ধারণা মতে কবিতা বা উপন্যাস আদি কথা সাহিত্যত সৌন্দর্যমূলক প্রকাশৰ বাবে অবকাশ বেছি থাকে। অর্থাৎ সৌন্দর্য আছে বুলি কলে কাব্যিক সৌন্দর্য শব্দটি আমি ধরো, কবিতাত সৌন্দর্য বিচাৰো, উপন্যাসত সৌন্দর্য বিচাৰো, কিন্তু তার বাহিরেও বেলেগ কিছুমান দিশতো সাহিত্যই তার সৌন্দর্য প্রকাশ কৰিব পাৰে। জটিল আৰু মেৰপেচ লগা কিছুমান সাহিত্যৰ প্ৰকাৰ আছে, যেনে সমালোচনা সাহিত্য, যেনে নাটক, যেনে জীৱনী, আত্মজীৱনী, সেইবিলাকৰ মাজতো কেতিয়াবা পাৰাপাৰহীন সৌন্দর্য সৃষ্টি হ'ব পাৰে। পাৰে যে তার সার্থক আৰু প্ৰায় অবিশ্বাস্য উদাহরণ হল পণ্ডিত পৰ্বৰ বাণীকান্ত কাকতিৰ ৰচনাসমূহ। ইমান কঠিন বিষয় একোটাও কেনেকৈ আনন্দময় কৰি তুলিব পাৰে সেইটো বাণীকান্ত কাকতিৰ ৰচনাৰ মাজত আমি বিচাৰি পাম। সাহিত্যত নান্দনিকতা এটা প্ৰয়োজনীয় গুণ, ইয়াক অনুভৱ কৰিবৰ বাবে পাঠকৰ প্ৰয়োজন হয় সংবেদনশীলতা, সহৃদয়তা আৰু অন্তৰ্দৃষ্টিৰ। সকলো পাঠকেই সকলো সাহিত্যৰ সৌন্দৰ্য বিচাৰি নাপায়, পাঠক নিজে উপযুক্ত হ'ব লাগিব। সেইকাৰণে প্ৰাচীন সংস্কৃত অলংকাৰ শাস্ত্ৰত কোৱা হৈছিল যে সকলোৰে আগত কবিতা পাঠ নকৰিবা, যিসকল সহৃদয়, যাৰ হৃদয় কবিতাৰ ৰস গ্ৰহণ কৰিবলৈ উপযুক্ত, তেওঁলোকৰ আগতহে পাঠ কৰিবা। গতিকে পাঠকৰ মনতো সৌন্দৰ্যৰ এটা প্ৰতিফলন ঘটিব লাগিব, তেতিয়াহে ই সাৰ্থক হৈ উঠে। আৰু ইয়াতে আহি পৰে সৌন্দৰ্য তত্ত্বৰ প্ৰশ্ন, পাঠকে নান্দনিক দৃষ্টিভংগীৰে সাহিত্যৰ মাজত জিলিকি থকা অথবা আঁৰ হৈ থকা সৌন্দৰ্যকণিকা বুটলি ল'ব জানিব লাগে। তাৰ ফলত সেই সাহিত্য তেওঁৰ বাবে পৰম ৰমণীয়, তৃপ্তিদায়ক আৰু শান্তিদায়ক হ'ব পাৰে।
সৌন্দৰ্যৰ লগত আনন্দৰ নিবিড় সম্পৰ্ক আছে। যি আনন্দময় সিয়ে সৌন্দৰ্যময়। এই সৌন্দৰ্য কেতিয়াবা আপাত দৃষ্টিত দেখা নাযাবও পাৰে। ইয়াত ইয়াক বিশেষ মানসিক অৱস্থাত সহৃদয়জনেহে অনুভৱ কৰিব পাৰে। এই বিশেষ মানসিক অৱস্থাতে উদ্ভৱ হয় নন্দনতাত্ত্বিক দৃষ্টিভংগীৰ। যি বস্তুৱে মানুহৰ মনত আনন্দৰ অনুভূতি জগাই তুলিব নোৱাৰে বা যি সৌন্দৰ্যে মানুহৰ হৃদয় স্পৰ্শ নকৰে সেই সৌন্দৰ্যৰ অস্তিত্ব নাই বুলিয়ে ক'ব পাৰি। কথাষাৰ একেবাৰে সাধাৰণ দৃষ্টিত চালে আমি বুজি পাম। যেতিয়া কোনো প্ৰেমিক প্ৰেমিকাই তেওঁ প্ৰেমাস্পদৰ মনৰ সৌন্দৰ্য চিনি পায় তেতিয়া তেওঁ জগতৰ ভিতৰত ধুনীয়া দেখে। আনৰ দৃষ্টিত হয়তো তেওঁ কুৰূপ বা তেওঁ কুৰূপা, কিন্তু যি ভাল পায় তেওঁৰ কাৰণে পৃথিৱীৰ ভিতৰত শ্ৰেষ্ঠ সৌন্দৰ্য তাতে আছে। গতিকে সৌন্দৰ্যটো মনৰ কথা, খুব চকুৰে দেখা কথা নহয়। চকুৰে প্ৰথম দৰ্শনত দেখি ভাল লাগিব। যেনেকৈ এজনী অতি ৰূপৱতী ছোৱালী, আমি সকলো মুগ্ধ হ'লোঁ, দুদিনমান লগ পালোঁ, যদি তাই কথাই কথাই কাজিয়াই কৰি থাকে, যদি দণ্ডুৰী ছোৱালী হয় পিছত কোনোবাই ধুনীয়া বুলি ক'বনে, তাইক ঘূৰিও নাচাব। সৌন্দৰ্যটো সেইটো বস্তু, মনেৰে আমি যাক গ্ৰহণ কৰোঁ। সৌন্দৰ্য মানুহৰ ক্ষেত্ৰত ব্যক্তিত্বহে সৌন্দৰ্য, তেওঁৰ চকু নাক চুলি ৰং এইবোৰ সৌন্দৰ্য নহয়, ব্যক্তিত্বৰ সৌন্দৰ্য। যি কাৰণত উমেশে জানিব, আমাৰ পঢ়া দিনত আমাৰ চকুত শ্ৰেষ্ঠতম সুন্দৰ মানুহজন আছিল মহেশ্বৰ নাথ, কিন্তু যিজনৰ শাৰীৰিক আকৃতিত সৌন্দৰ্য নাই, বা ভূপেন হাজৰিকা আমাৰ আটাইতকৈ ধুনীয়া মানুহ নহয় জানো অসমৰ, কিন্তু তেওঁৰ শাৰীৰিক সৌন্দৰ্যটো তেওঁ বিশ্বৰ শ্ৰেষ্ঠ পুৰুষ নহয়। গতিকে মনত শ্ৰদ্ধা, প্ৰীতি, আন্তৰিকতা এইবিলাকে সৌন্দৰ্যৰ ধাৰণাটো সৃষ্টি কৰে, আৰু সাহিত্যত সিয়ে হ'ল নন্দনতাত্ত্বিক দৃষ্টিভংগী। উৎকৃষ্ট সাহিত্যই সকলো শিক্ষা, আদৰ্শ বা উপদেশ এনে এক কলাসুলভতাৰ দাঙি ধৰে যে আনন্দৰ অনুভূতিয়েতিহে পাঠকৰ মনত ৰৈ যায়। সেয়ে শিৱৰ সৌন্দৰ্য যিবোৰ বস্তু অথবা অনুভৱ সাধাৰণতে সুন্দৰ বুলি স্বীকৃত নহয়, নন্দনতাত্ত্বিকসকলে তাৰ মাজতো আৱিষ্কাৰ কৰিবলৈ বিচাৰে মহৎ সৌন্দৰ্য। যিবোৰ আমি ভাল বুলি নাভাবোঁ, বৰ কঠিন বুলি ভাবোঁ, বৰ টান বুলি ভাবোঁ, পঢ়ি ভাল নালাগিব বুলি ভাবোঁ, কিন্তু নন্দনতাত্ত্বিকসকলে দেখুৱাই দিব পাৰে যে তাতো সৌন্দৰ্য আছে। আৰু এনে দৃষ্টিভংগীৰ গৰাকী আছিল পণ্ডিত সমালোচক ডক্টৰ বাণীকান্ত কাকতি। অসমীয়া ভাষা সাহিত্যলৈ যুগমীয়া অৱদান আগবঢ়াই যোৱা ব্যক্তিসকলৰ ভিতৰত বাণীকান্ত কাকতিৰ নাম প্ৰথম শ্ৰেণীতে খোদিত হৈ আছে। অপৰিসীম মেধা আৰু প্ৰতিভাৰ সহযোগত কাকতিৰ শৈক্ষিক জীৱনে পৰিপূৰ্ণভাৱে গঢ় লৈছিল। অলপ আগতে উমেশ ডেকাই উনুকিয়াই গৈছে। আৰু আমাৰ সমাজত এটা সঁচা বা মিছা এটা কথা প্ৰচলন হৈ আছে যে কাকতিয়ে মেট্ৰিকত সংস্কৃতত 100ৰ ভিতৰত 105 নম্বৰ পাইছিলে। এইটো এটা প্ৰচলিত কথা, কিমান সত্য সেইটো ময়ো নাজানো, কিন্তু যিগৰাকী বহি চাইছিলে তেওঁক যেতিয়া আনে ক'লে আপুনি 100ৰ ভিতৰত 105 কিয় দিলে, তেতিয়া তেখেতে কৈছিল যে বাছা ইমান সুন্দৰ লিখিছে, মই আৰু বেছিহে দিব লাগিছিল। গতিকে মিছা হ'লেও কথাটো কিমান অৰ্থপূৰ্ণ, সঁচা হ'লেতো সঁচাই। সেইজনে আছিল বাণীকান্ত কাকতি। বাণীকান্ত কাকতিৰ শৈক্ষিক জীৱন আছিল সমগ্ৰ অসমৰ বাবেই গুৰুত্বপূৰ্ণ, কাৰণ কাকতিৰ জীৱনধাৰা কেৱল নিজৰ সফলতাৰ বাবেই নহয় সমগ্ৰ অসমৰ বৌদ্ধিক বিকাশৰ অভিমুখে প্ৰবাহিত হৈছিল। অসমৰ ভাষা সাহিত্য সংস্কৃতিৰ গৱেষণা, পুনৰুদ্ধাৰ, পুনৰীক্ষণ আৰু পুনৰ মূল্যায়নৰ ক্ষেত্ৰত একনিষ্ঠ সাধকৰ দৰে ৰত হোৱা কাকতিৰ জীৱন আছিল অক্ষয় বন্তিৰ আভাৰ দৰে অহৰ্নিশে পোহৰ বিলোৱাত ব্ৰতী। কাকতিৰ শৈশৱ আৰু যৌৱনৰ দিনবোৰত অসমৰ সামাজিক পৰিৱেশত অসমীয়া স্বাভিমানে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল। এফালে ভাৰতৰ স্বাধীনতা আন্দোলন, আনফালে মহাসমৰ বিভীষিকা, তাৰো পাছফালে থকা ঊনবিংশ শতিকাৰ ৰাজনৈতিক উত্থান পতনে জন্ম দিয়া সামাজিক অস্থিৰতা, সৰ্বোপৰি কিছু বছৰৰ বাবে অসমীয়া ভাষাক বিতাৰণ কৰি বঙলা ভাষাৰ চলোৱা আধিপত্যৰ ফলত বহুকাললৈকে বিস্তাৰিত হোৱা অসমীয়া সাহিত্যৰ ক্ষীণশ্বাস অৱস্থা, এই আটাইবিলাক প্ৰত্যাহ্বান, দুশ্চিন্তা, সমস্যাৰ মাজত কাকতিৰ মানসিক বাতাৱৰণে গঢ় লৈছিল। তাৰ মাজত এটা যোগাত্মক দিশো আছিল, সেয়া আছিল কি যে কলিকতাৰ শৈক্ষিক, সাহিত্যিক, সাংস্কৃতিক জাগৰণৰ লগত তেওঁ পৰিচয় ঘটিছিল। কলিকতাত থকা বেজবৰুৱা আদিৰ পোহৰ পৰিয়াসী নেতৃবৰ্গৰ লগত তেওঁ ওচৰ সম্বন্ধলৈ আহিছিল। তেওঁ চকুৰ আগতে দেখিছিল বাংলা সাহিত্য প্ৰথমতে
জাক জমক হৈ বিকশিত হৈ আহিছে আৰু তাৰপিছত অসমীয়া সাহিত্য যেন লাহে লাহে নানান সুষমাৰে বিকশিত হৈছিল অসমীয়া শিক্ষিত চাম সেই সময়ত ৰোমান্টিক ভাৱৰ উৎসাহত উঠি ভাহি গৈছিল আৰু বিপুল ভাৱ তৰংগত তেওঁলোকে গাই নিদিছিল কাকতি আছিল ব্যতিক্ৰম এই দুৰ্দান্ত মেধা সম্পন্ন যুৱকজনে বাছি লৈছিল গৱেষণা আৰু পাণ্ডিত্যৰ পথ আৰু নিৰল সাধনাৰে নিজৰ পাণ্ডিত্যত তেওঁ ধান দিব ধৰিছিল নিজৰ পাণ্ডিত্য আৰু চকা কৰিছিল অসমৰ কাৰণে অসমীয়া জাতিৰ কাৰণে আৰু অসমীয়া ভাষা সাহিত্যৰভাৱে যোগ্যতম স্বীকৃতি কি কৰিলে আমাৰ ভাষা সাহিত্যে আৰু স্বীকৃতি লাভ কৰিব সেইটো বিচাৰ কৰিছিল ফলত উদগ্ৰ জ্ঞান পিপাসা সঠিক তথ্য আহৰণৰ যোগেদি তেওঁ অসমীয়া ভাষাত ভাষাতত্ত্ব তুলনামূলক নৃতত্ত্ব তুলনামূলক পুৰাণ কাহিনী চৰ্চা তুলনামূলক সাহিত্য অধ্যয়ন আদি বিবিধ নতুন দিশৰ পাতনি মেলিছিল তেওঁ ইংৰাজী সাহিত্যত কৃতি আছিল সংস্কৃত সাহিত্যত বিদগ্ধ পণ্ডিত আছিল অসমীয়া ভাষাটো দগ্ধ বিদগ্ধ আছিলেই গতিকে তেওঁ প্ৰায় অকলেই এটা জাগৰণ অসমীয়া ভাষা সাহিত্যৰ সৃষ্টি কৰিব পাৰিছিল কাকতিৰ ৰচনাৰ বিষয়ে একেবাৰে চমুকৈ কেইটামান কথা কৈছোঁ মই বেছি নকওঁ মই চমুৱাই যাম এইখিনি ভাষাতত্ত্বমূলক তেওঁৰ গ্ৰন্থ হ'ল বিখ্যাত আৰু অসমত যিখন প্ৰথম গৱেষণা আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট তেওঁ সমাজতত্ত্ব বিষয়ক লিখিছিল দ্য মাডাৰ গডেছ কামাখ্যা গোটেই বিশ্ববিখ্যাত কিতাপ বিষ্ণু এট মিথছ এণ্ড লিজেন্স পুৰণি কামৰূপৰ ধৰ্মৰ ধাৰা কলিতা জাতিৰ ত্ৰিবিত্ৰ সাহিত্য আলোচনা আছিল পুৰণি অসমীয়া সাহিত্য সাহিত্য আৰু প্ৰেম নতুন অসমীয়া সাহিত্য ইয়াৰ বাহিৰে তেওঁ জীৱনী সাহিত্য শিশু সাহিত্য সম্পাদিত সংকলিত অনুবাদ সাহিত্যটো কাকতিৰ অৱদান আছে এতিয়া আমি পোনে পোনে বিষয়লৈ যাম কাকতিৰ ৰচনাৰ সৌন্দৰ্য সন্ধান কৰিম এতিয়া খুব আকৰ্ষণীয় আপোনালোকে মন দি শুনিব কাৰণ মই চমু চমুকৈহে বস্তুবোৰ উলিয়াই যাম বহলাই মই ব্যাখ্যা নকৰোঁ কাকতিৰ ৰচনাত আটাইবোৰ ৰচনাতে এক নান্দনিক সৌন্দৰ্য আছে ঘাইকৈ সাহিত্য আৰু প্ৰেম আৰু পুৰণি অসমীয়া সাহিত্যৰ মাজত ইয়াৰ শোভা বেছি বাকীবোৰ গ্ৰন্থৰ মাজতো চেগা চুৰকাকৈ সেই সৌন্দৰ্য আছে ভাৱ ভাষা প্ৰকাশভংগীৰ মাজত এই সৌন্দৰ্য নানাভাৱে বিস্তৃত হৈ উঠিছে বিষয়ৰ সৌন্দৰ্য বুলি যদি আমি আলোচনা কৰোঁ সেই সৌন্দৰ্যৰ মূল কাৰণ হ'ল এটাই অসমৰ সমাজ সাহিত্য সংস্কৃতিৰ প্ৰতি অন্তহীন ভালপোৱা যেনেকৈ বেজবৰুৱাৰ সমগ্ৰ ৰচনাৰ সৌন্দৰ্য হ'ল তেওঁৰ জাতীয়তাবাদী চিন্তা কাকতিৰ হ'ল অসমীয়া ভাষা সাহিত্য সংস্কৃতিলৈ অকৃত্ৰিম প্ৰেম অকৃত্ৰিম ভালপোৱা কাকতিৰ লক্ষ্য আছিল ভাষা সাহিত্যৰ সুৰক্ষা বিকাশ আৰু প্ৰতিষ্ঠা তেওঁ পুৰণি অসমীয়া সাহিত্যৰ মণিমুকুতাবোৰ পুনৰ উলিয়াই আনি দৃঢ়ভাৱে প্ৰতিষ্ঠা কৰিছিল বেজবৰুৱাই যিটো বাট দেখুৱাই গ'ল কাকতি সেই বাটেৰে বাট বুলি দৃঢ়ভাৱে তাক প্ৰতিষ্ঠা কৰিছিল আৰু তেনেকৈ অসমীয়াৰ স্বাভিমানত বল শক্তিৰ যোগান ধৰিছিল তাৰপিছত মই মাজে মাজে অলপ বাদ দি গৈছোঁ কাকতিৰ ৰচনাত তথ্য আৰু যুক্তি যদিও ঘাই অস্ত্ৰ তেওঁৰ অনায়াসলব্ধ প্ৰতিভা সৃজনী শক্তি আৰু সুৰুচিবোধৰ বাবেও তেওঁৰ সাহিত্যসমূহে এক নান্দনিক সৌন্দৰ্য লাভ কৰিছিল এতিয়া আমি চাওঁ কাকতিৰ ৰচনাৰ ৰীতিত কেনেধৰণৰ সৌন্দৰ্য আছে মই বিষয়বস্তুলৈ আজি নাযাওঁৱেই কাৰণ গোটেইখিনি সামৰিব নোৱাৰিম আপোনালোকে বুজি পাবৰ কাৰণে অকণমান হয়তো বিষয়টো ক'ব লাগিব বিষয়বস্তুলৈ মুঠেই নাযাওঁ কেৱল সৌন্দৰ্যটোৰ ওপৰতে আজি মই আলোকপাত কৰিম কাকতিৰ গদ্যত থকা কোমলকান্ত গুণ আৰু প্ৰকাশিকা শক্তিৰ চমৎকাৰিত্বৰ বিষয়ে আলোচনা কৰিবলৈ হ'লে মহেশ্বৰনগৰ আলোচনা এটিত মনোযোগ নিদিয়াকৈ নোৱাৰি তেতিয়া এই কথা অনুধাৱন কৰি আমি চমৎকৃত হওঁ যে গহীন গম্ভীৰ গৱেষক পণ্ডিত নেওগ তেওঁৰ ভাষা সদায়ে গাম্ভীৰ্যৰে পূৰ্ণ কিন্তু যেতিয়া কাকতিৰ সাহিত্যৰ বিষয়ে কৈছে বা কাকতিৰ ৰচনাশৈলীৰ সুষমা বিচাৰ কৰিছে পণ্ডিত নেওগৰ যুক্তিনিষ্ঠ গম্ভীৰ কথাশৈলী ৰঙে ৰূপে আহ্লাদে নতুন হৈ পৰিছে এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা প্ৰকৃততে কাকতিৰ গদ্যৰ একাংশত কাব্যিক স্পন্দন অনুভূত হয় তাৰ মাজে মাজে অলংকাৰ প্ৰয়োগে যদিও আমি কওঁ যে কবিতাতহে অলংকাৰ থাকে কিন্তু কাকতিৰ কাব্যিক গদ্যটো অলংকাৰ আছে অলংকাৰ প্ৰয়োগে লাৱণ্যময় ৰূপে দাঙিছে মহেশ্বৰ নায়কে কৈছে পাতনিখনত কৈছে বাণীকান্ত ৰচনা বুলি যে কোনো ঠাইত তেওঁৰ ভাষা কাব্যসুলভ গদ্যত বা পয়েটিক প্ৰয়োজত পৰিণত হৈছিল আৰু ঠায়ে ঠায়ে ছন্দও জোকাৰি উঠিছিল
তেওঁৰ গদ্য মঞ্জুল আৰু কল্পনাপূৰ্ণ হোৱাৰ এটি কাৰণ হ'ল উপমা আৰু ৰূপকৰ প্ৰয়োগ। এই উপমাবোৰে তেওঁৰ ভাষাক নিৰূপণ কৰিছে আৰু আমাক ক'বলৈ ফুচুলাইছে উপমা বাণীকান্তস্য। সংস্কৃত সাহিত্যত কোৱা হয় উপমা কালিদাসস্য, কালিদাসৰ নিচিনা উপমাৰ নাই। আৰু মহৰ্ষি নাৰায়ণে কৈছে উপমা বাণীকান্তস্য, যে বাণীকান্তৰ নিচিনা উপমাৰ নাই। এই উপমাবিলাকনো কেনেকুৱা, তেওঁ বেছিভাগে প্ৰকৃতিৰ পৰা আহৰণ কৰিছিল। পণ্ডিত বাণীকান্তই যে নৈ পাহাৰ নিজৰা ফুল জোনাক এইবোৰ ভাল পাইছিল, এইবিলাকৰ লাৱণ্যময় শক্তিটো তেওঁ মন কৰিছিল। গতিকে ভাষাৰ প্ৰকাশিকা শক্তি বঢ়াবৰ কাৰণে এইবিলাকৰ পৰা উপমা আনিছিল। ইমান অনায়াসে আনিছিল যে যেনেকৈ বাক্যৰ গাঁথনিত মণি একোটাৰ দৰে নিপুণভাৱেই খাজ খাই পৰিছিল। অলংকাৰত মণিটো সোমাই থাকে, সোমাই সৌন্দৰ্য বৃদ্ধি কৰে, তেনেকৈ উপমাবিলাক বাক্যত একদম খাজত কাটি ভৰোৱাৰ দৰে সোমাই আছিল। তেওঁৰ জনপ্ৰিয় বা তেওঁ ভাল পোৱা উপমা হ'ল জলধাৰাৰ উপমা, পানীৰ উপমা। যেতিয়া তেওঁ শংকৰ মাধৱৰ বৰগীতবিলাকৰ কথা কয় যে বৰগীতবোৰ শুনি শুনি দূৰ দূৰণিৰ পৰা মানুহ আহি বিচাৰি বিচাৰি শংকৰদেৱৰ ওচৰত শৰণ লৈছিল, এই কথাৰ ইমান ধুনীয়া এটা বাক্যৰে কৈছে, মৰুভূমিত উটে পানীৰ গোন্ধ লৈ জলাশয় বিচৰাৰ দৰে তীৰ্ষিত মানৱসকলেও বৰগীতৰ ধ্বনি প্ৰতিধ্বনি শুনি গুৰু দুজনাৰ ওচৰত উপস্থিত হৈছিল। কিমান সুন্দৰ উপমা। নামঘোষাত মাধৱদেৱে যেতিয়া বিপক্ষসকলক আক্ৰমণ নকৰি নোৱাৰে, তেওঁ শংকৰদেৱৰ গুণগান কৰি থাকে কৰি থাকে, তাতে যেতিয়া আনে তেওঁ বাধা দিয়ে, তেওঁ এটা নিন্দা অংশ আছে তাত, তেওঁ খং উঠি আহে, এটা নতুন আৱেগ আহে। এই আৱেগটো কেনেকুৱা, বৈ অহা পাহাৰী নদীত শিলে ভেটা দিলে যেতিয়া দুগুণ জোৰেৰে জঁপিয়াই যায়, তাকে কি বুলি কৈছে, প্ৰবল বেগেৰে বৈ যোৱা বিশাল জলৰাশিৰ আগ ভেটি ধৰা উপলখণ্ডৰ প্ৰতি তৰংগ আঘাত মাথোন। যি শিলে, উপলখণ্ড মানে শিল, যি শিলে নদীত নিজৰাক বাধা দিয়ে তাত নিজৰাক দুগুণ আঘাত কৰে, সেইটোৰে নামঘোষাৰ কিছুমান ঘোষাৰ এটা উপমা দিছে। ইমান সুন্দৰ উপমা। নামঘোষা ভক্তিৰস প্ৰধান। এই নামঘোষাৰ ভক্তিৰসটোৰ কথা কৈছে, সাগৰাভিমুখী শ্ৰুতশ্ৰুতি, সাগৰলৈ যোৱা নদী, পৰ্বতৰ কঠোৰ শিলাখণ্ড অতিক্ৰম কৰি ভীষণ বেগেৰে সাগৰৰ ফালে বৈ যোৱাৰ দৰে ভক্তিৰ ভাৱ ভগৱানৰ চৰণলৈ বৈ গৈছে। মাধৱদেৱৰ নামঘোষাত এই গুণটো তেওঁ দেখিছে। আকৌ হিমালয়ৰ নিভৃত শৃংগৰ ওপৰত স্তূপীকৃত হৈ থকা অনন্ত তুহিন ৰাখিয়েই গলি গৈ ভৈয়ামত নানা নদ নদী স্বৰূপে অৱতীৰ্ণ হোৱাৰ দৰে এই তিনিও ধাৰাৰে মূল কাৰণ হৈছে মাধৱদেৱৰ ৰসময় ভক্তিৰ আৱেগ। জ্ঞান কৰ্ম আৰু ভক্তি তিনিটা ধাৰা ভক্তিৰ ৰসত মিলি পৰিছে, যেনেকৈ হিমালয় বৰফৰ তিনিটা ধাৰা গলি আহি পিছত একেখন নদী হৈ সাগৰলৈ গুচি যায়। আকৌ নামঘোষাত কৈছে, যেতিয়া খুব বেছি ভক্তি হয় শেষৰ ফালে মাধৱদেৱে আৰু কোনো ঘোষা লিখা নাই, ৰাম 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 হৰি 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 কৃষ্ণ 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 এনেকেই বহুত ঘোষা আছে, সেইটো কি বুলি কৈছে, একান্ত ভক্তিৰ সোঁত নামিলে ভাদমহীয়া ঢলৰ পানী নৈৰ গৰা ভাঙি পাৰ বাগৰি যোৱাৰ দৰে ই সীমাবদ্ধ সগুণ উপাসনাত আবদ্ধ হৈ থাকিব নোৱাৰে। নিৰাকাৰ ভগৱানলৈ গুচি গৈছে, কোনো ৰূপ নাই, কোনো ভাৱ নাই, ভাদমহীয়া ঢল, কেৱল ভক্তি, কেৱল ভক্তি। এনেকুৱা উপমা কিন্তু সঁচাকৈ যিয়েহে আনিব নোৱাৰে আৰু অনায়াসে ওলাইছে তেওঁৰ কলমত। ইয়াৰ পিছত বেলেগ ধৰণৰ এটা চাওঁ আমি, নাৰী হৃদয় নামৰ এখনি ৰচনাত এগৰাকী প্ৰেমিকাৰ কথা আছে। খুব ভাল পোৱা প্ৰেমিকে তেওঁক প্ৰায় প্ৰতাৰণা কৰিলে, কিন্তু প্ৰতাৰণা কৰোঁতে সমাজে তেওঁক সন্যাসিনী কৰিলে, কিন্তু প্ৰেমিকজনক সেই সন্যাসী কৰিব লগা নহ'ল, তেওঁ বেলেগ কিবা এটা ঘটনা আছে, সমাজে তেওঁক উৰণি পিন্ধাই সন্যাসিনী কৰিলে, নান সন্যাসিনী কৰিলে। তেতিয়া সেই বেজাৰটো কেনেকুৱা, বতাহত সাগৰৰ উন্মত্ত তৰংগমালাৰ দৰে হেলৈচাৰ নাৰী হৃদয় শাসনৰ বিৰুদ্ধে বিদ্ৰোহী হৈ উঠিল। সাগৰৰ ঢৌখিনিয়ে বতাহত ওপৰলৈ উঠি উঠি মিছাতে পাৰত মূৰ খুন্দিয়াই যায়। নাৰীয়ে সমাজত তেনেকেই মূৰ খুন্দিয়ায়, কিন্তু কি কৰিব, সেই নাৰী হৃদয়। আকৌ যেতিয়া প্ৰেমিকাই প্ৰেমিকক দূৰত আছে প্ৰিয়তম, ইয়াৰ পৰাই মৰমখিনি বাৰে বাৰে গৈ আছে, তাৰ বৰ্ণনা কেনেকুৱা, নাৰী হৃদয় নামৰ লেখাটোতে আছে, ই জোনৰ প্ৰভাৱত সাগৰৰ খলকনিৰ দৰে,
পূর্ণিমা রাতে সাগরের ঢৌ বহুত বড়লতে যোনটো নাবায়গৈ কিন্তু যোনটো বহুত দূর থাকে কিন্তু সাগরের ঢৌ যোনটোর প্রতি বহুত ওপরলে উঠি উঠি খলগনি উঠি আকৌ তীরত মূর খুন্দিয়াই থাকে। এইটো হল নারী হৃদয়ের উপমা। আকৌ তিরোতার সান্নিধ্যত অন্তরের খলগনি বিশ্ব রচতাই দিয়া জীব জগতর পাতালি গঙ্গার কল্লোল সকলের মনের মাজত পাতালি গঙ্গার দরে ফুলগুর দরে নেদেখাক এখন নদী বই আছে। সেই নদী হল তিরোতার সান্নিধ্যর প্রতি থাকা হাবিয়া। মাতৃ ভগ্নী প্রিয়া বান্ধবী যিয়ে নহক পুরুষের অন্তরত সকল মানুষের অন্তর থাকা হাবিয়া পাতালি গঙ্গা। স্বীকার নকরে মানুষে কিন্তু ভিতর থাকে। সেটা ফুলের উপমা আছে। তারপর সমগ্র আখ্যানটু যেন পুয়ার নিয়র তিথি থাকা বগায় শেয়ালি ফুলে এ পাহি নিশাদুত নামের রচনাখন ইমান স্নিগ্ধ। জোনের উপমা আছে কিন্তু পুরাণ তন্ত্র আদি দিনত ইমানকে মানে নপঢ়ো, মানে বহুত সময় লব। মাথন এটা কথাই কম, পীতাম্বর কবির উষা পরিণয় নামের কাব্যখন বড় সুন্দর। উষা নিরুদ্ধ মিলনের কাহিনী বড় কাব্যিক, বড় সুন্দর। সচানে মিছা সপনে দিঠক ধরবই নয়। সেই কথাকে কাকতিয়ে বড় সুন্দর এখন পাতনি লিখিছিলেন। পাতনি এটা চিরস্থায়ী যুগমিয়া বাক্য প্রয়োগ করেছিলেন এইবর অসমীয়া সাহিত্য আটাইখিনি ছাত্র ছাত্রী মুখোমুখে, যে গোটেই কাব্যখন যেন জোনালি নিশার আকাশী পরীর লীলা খেলা মাথুন। আর তার বাহিরে বেলেগ উপমার দরকারই নাই কাব্যখনের যেটা নেচার প্রকৃতি। কেতিয়াবা কাকতিয়ে কিছুমান বিশিষ্ট চরিত্রের উপমা আনিছে। মই ছুটি ছুটিকৈ কৈছো যে জয়দেব বিদ্যাপতি চণ্ডীদাস আদি কবিতার ভিতর দি ভগবানের প্রতি যে আহ্বান আছিল তারে যেন ফলাফল স্বরূপে যজ্ঞ ধূমরপর দ্রৌপদী আবির্ভাব হওয়ার দরে নতুন নতুন সাধক সকলের আবির্ভাব হয়েছিল। আর এটা কৈছে দেবাসুরের সাগর বন্ধনত লক্ষ্মী দেবীর আবির্ভাব হওয়ার দরে যি ঐতিহাসিক কারণের সংঘর্ষত রাধাদেবী বঙ্গদেশত আবির্ভূত হয়েছিল ইত্যাদি ইত্যাদি। গতি বিশিষ্ট চরিত্র উপমালে আনিছে। তেওঁ উপমার আরো একটা ভাল লগা দিক হল পোহর। পণ্ডিতগী পোহর ভাল পাইছিল। নামঘোষায় আমার অন্তরখন পোহরাই থয়, মনটো একবারে ভাল লগাই থয়। পড়লে আমি শান্তি পাওঁ কিন্তু কেনকা পোহর? ইয়াত জোনাকী পড়ুয়ার প্রভা আছে কিন্তু দাহিকা শক্তি নাই। ই জুই নহয়, বন্তি নহয়। জোনাকী পুরুয়ে পোহর করে কিন্তু সি নপরে আমাক। আর কৈছে তুমি কাব্যখন অম্বিকাগিরি রায়চৌধুরীর এখন বিখ্যাত কাব্য, যত সাতটা সর্গ আছে। সাতটা সর্গত প্রেমর বিভিন্ন স্তর বর্ণনা করে শেষত ভগবত প্রেমলে দিয়া হয়েছে। সাতটা সর্গর তুমি কাব্যর বিষয়ে কৈছে সাতটা রশ্মির সমষ্টিত সূর্যর সকলো পোহর প্রকাশ হওয়ার দরে তুমি কাব্যর সাতটা ছেদত কবির কল্পিত বিশ্বনাথর বিশ্ব সৌন্দর্যের সাতটা কথা প্রকাশ হয়েছে। তারপর আমি প্রকৃতি আশ্রিত অন্যান্য উপমা বহুত আছে, মই দুটাহে কেত কম, দুটা বা তিনটা। দুয়ারার কথা কবিতা যিসকলে পঢ়িছে গম পাব, ইমান কোমল, ইমান করুণ, ইমান সুন্দর। পড়িলে আমি অন্তরের সরুতে পড়া আজিলেক খুদিত হয়ে আছে। আমার বয়সের সকলে পড়িছে, নতুন সকলে পড়া নাই। যেনে কেতেকী বা পথিক এনেকুৱা ধরনের যিকিটা তাত পাঠ আছে বা মূর শেষ পাঠ একে অপূর্ব। সেই কথা কবিতার বিষয়ে বাণীকান্ত কাকতিয়ে কৈছে দুয়ার কোমল বুকু ভেদ করে ওলা বালির নিজরার দরে। এই কথা কবিতাবুর বুকু ফাটি যেটা বালির নিজরা ফোয়ার দরে ওলায়, তাক আর রাখব নারি। ভূমিকম্পর সময় যেটা মাটি ফাট মেলে বালির নিজরা ওলায়, দুয়ার বুকুরপর যেন এই কথা কবিতাখিনি নিজে নিজে নিজরার দরে ওলাইছে। আকো শঙ্করদেবে গীত মাত নাট ইত্যাদিবিলাক ধর্ম প্রচার কারণে রচনা করেছিল। সেই প্রসঙ্গত বরগীতর কথা কৈছে সকল জাতীয় আর মহাজাতীয় আন্দোলনক সাহিত্যই বনপোড়া জুইক সহায় করার দরে সহায় করে। বতাহে যেনেকে বনপোড়া জুই বহলাই নিয়ে সাহিত্যই ধর্মীয় আন্দোলনক সহায় করে। আর সৌন্দর্য প্রতারণা বোলে এখন সুন্দর রচনাত আছে। এগারী সুন্দরী নারী শহরের সকল পুরুষকে ওসরলে আকর্ষণ করে সকলকে এফালেরপর ধ্বংস করে যায়, তথাপিও কিন্তু পুরুষ সকল মন্ত্রমুগ্ধ। সেই সকলের কথা কি বুলি কৈছে চারিওফালে গুঞ্জরি ফুরা মৌপিয়া ভুমরা সকলক। ইয়াত পুরুষ বুলি কোৱা নাই, প্রেমিক বুলিও কোৱা নাই। কি সুন্দর শব্দ,
যে তেওঁক আগুৰি আছিলে চাৰিওফালে গুঞ্জৰি ফুৰা মবিয়া ভোমোৰাসকলে। এইয়ে বাণীকান্ত কাকতিৰ উপমাৰ সৌন্দৰ্য। এই ক্ষেত্ৰত আৰু এটা কথা আমি ক'ব লাগিব যে কাকতিৰ চিন্তা আৰু চেতনা আছিল দেশ বিদেশৰ সাহিত্য অধ্যয়নৰ জ্ঞানেৰে পৰিপুষ্ট। সেয়েহে কথাৰ লাচতে বিশ্ব সাহিত্যৰ দুই এটি উদাহৰণ ৰচনাৰ মাজলৈ আহি পৰিছিল। তাৰ ফলত তেওঁ বাক্য শুৱনি কৰা উপমাসমূহৰ মাজত মাজে সময়ে এটি তুলনামূলক দৃষ্টিভংগী ফুটি নুঠাকে নাছিল। গতিকে তুলনামূলক জ্ঞানেৰে পুষ্ট উপমাসমূহ বিশেষভাৱে মন কৰিবলগীয়া। পণ্ডিতৰ ভূমা স্পৃহা এজন ইটালী দেশত বৰ ডাঙৰ পণ্ডিত আছিল, কিন্তু সেই পণ্ডিতজনেও ভূমা স্পৃহা বৈষয়িক জ্ঞান, বৈষয়িক ভোগ, প্ৰেম, প্ৰণয়, গৃহস্থালী ইত্যাদিৰ প্ৰতি আকৰ্ষিত হৈছিল তেওঁ। গতিকে তেওঁৰ বিষয়ে কৈছে, গীতাত শ্ৰীকৃষ্ণই মায়া ততমিদং সৰ্বত জগত ব্যক্ত মূৰ্তি নাম, মোৰ অব্যক্ত মূৰ্তিয়ে সমস্ত জগত আগুৰি আছো বুলি এই জ্ঞান জনসমাজত প্ৰচাৰ কৰে। আৰু আমিয়েলৰ ইউৰেনিয়া দেৱীয়ে, নায়কজন আমিয়েল ইউৰেনিয়া দেৱী জেনেভা অঞ্চলৰ এগৰাকী লোকদেৱী, উপাসকৰ জ্যোতিপুঞ্জৰ চন্দন ৰেখা আঁকি দিয়াৰ দৰে শ্ৰীকৃষ্ণই ভক্ত অৰ্জুনক জ্যোতিৰ্ময় দিব্য দৃষ্টি দান কৰি বিশ্বৰূপ দেখুৱাই কথাৰ লাচতে এটা শব্দটো শিকাই দিলে, আমিয়েল আৰু ইউৰেনিয়া দেৱী। অনুসন্ধিৎসুসকলৰ কাৰণে এই নামকেইটাই বিচাৰি ফুৰিবলগীয়া হ'ল, ময়ে এতিয়া বিচাৰি ফুৰিবলগীয়া হ'ল যে ইউৰেনিয়া দেৱীনো কোন। গতিকে এইটো কাকতিৰ অদ্ভুত এটা দক্ষতা। আকৌ সীতাৰ উদ্ধাৰ আৰু হেলেনৰ উদ্ধাৰ সমান্তৰাল ঘটনা। সীতাক উদ্ধাৰ কৰোঁতে লংকা ধ্বংস হ'ল, হেলেনক উদ্ধাৰ কৰোঁতে তৰয়নগৰ ধ্বংস হ'ল। অৰূপ ধুনীয়া দুয়োটা নামৰ পাঠটোত এইদৰে এটা তুলনামূলক উপমানিছে। এইখিনিতে মন কৰোঁ অৰূপ ধুনীয়া তুলনা। অৰূপ শব্দটো আচলতে অপৰূপ শব্দৰ অৰ্থত প্ৰয়োগ কৰিছে, যিটো সাধাৰণতে আমি নকৰোঁ।